হেল্ল' মৰমৰ চকলেটছ আৰু অভিভাৱকসকল আমি সকলোৱে জানো যে 2025ৰ 15 ফেব্ৰুৱাৰীৰ পৰা আগন্তুক SSLC 2025 বা মেট্ৰিক পৰীক্ষা আৰম্ভ হ'বলৈ গৈ আছে আৰু দিন যিমানেই ওচৰ চাপি আহি আছে আমাৰ বুকুৰ ধপধপনি মূৰৰ টেনচন বাঢ়ি গৈ আছে আৰু ইয়াৰ কাৰণ কি কাৰণ আমি জানো যে তোমালোকৰ চকলেটছ তোমালোকৰ পঢ়া এতিয়াও প্ৰিপাৰেচন এতিয়াও কমপ্লিট হোৱা নাই তোমালোকে এতিয়াও নাজানা যে কোন কিটা বস্তু তোমালোকে এতিয়ালৈকে ভালকে জনা নাই বা কোন কিটা ইম্পৰ্টেন্ট পইণ্টছ তোমালোকে এতিয়াও পঢ়িব পৰা হোৱা নাই আৰু এই সকলোখিনিৰ বলত এজ এ ৰিজাল্ট তোমালোকৰ পৰীক্ষাৰ যোনটো প্ৰিপাৰেচন তাত তোমালোকৰ এনজাইটি ডিপ্ৰেশ্যনছ ভয় চিন্তা এই সকলোবোৰে তোমালোকক ডিষ্ট্ৰেক্ট কৰি গৈ আছে আৰু ইয়াৰ ফলত তোমালোকৰ যোনখিনি 100% পটেনচিয়েল তোমালোকে যোনটো দিব পৰা পৰীক্ষাত 100% তোমালোকৰ ফুল কনচেন্ট্ৰেশ্যন সেইখিনি দিব পৰা হোৱা নাই আৰু সেই কাৰণে তোমালোকৰ এই চিন্তা দূৰ কৰিবলৈকে SHARPYয়ে তোমালোকলৈ লৈ আহিছিল কি জানা তোমালোকে জানা চাগে ক্ৰেছ কোৰ্স 2025 60 ডেজ ক্ৰেছ কোৰ্স লৈ আহিছিলো আমি SHARPYয়ে য'ত আমাৰ এডুকেটৰ সকলে তোমালোকৰ ছাৰ মেম সকলে বহুত বেছি কষ্ট কৰিছিলে কষ্ট কৰি আছে তোমালোকৰ এটা ভাল ৰিজাল্ট তোমালোকক আনি দিব পৰা কৰিবলৈ আৰু এই কোৰ্সৰ এডমিশন অলৰেডি আমি 22 নৱেম্বৰত ক্লোজ কৰিছিলো ষ্টিল 25-26 নৱেম্বৰলৈকে আমাৰ চলি থাকিল কিন্তু এতিয়া আৰু আমি দিব অলৰেডি কৈ থৈছো যে ইয়াৰ ডেট পাৰ হৈ গ'ল আৰু আমি দিব নোৱাৰো কিন্তু তোমালোকৰ ষ্টিল যিহে ৰিকুৱেষ্ট যে তোমালোকে ক্ৰেছ কোৰ্সত তোমালোকৰ জয়েন হ'ব লাগে এডমিশন লাগে আৰু আমি নাও কৰিব পৰা নাই কাৰণ আমি জানো তোমালোকৰ কি ভয় সোমাই আছে মনত আমি জানো তোমালোকৰ টেনচন সেই টেনচন দূৰ কৰাবলৈকে আমি তোমালোকৰ বাবে এগেইন কিবা এটা চিন্তা কৰিলো যাতে ষ্টিল এই লাষ্ট 30 দিন তোমালোকক এনে ধৰণে প্ৰিপেয়াৰ কৰিম এনেকৈ তোমালোকক আমি এজ এ যোদ্ধা হিচাপে তোমালোকক প্ৰিপেয়াৰ কৰিম তৈয়াৰ কৰিম যাতে তোমালোকে পৰীক্ষাত গৈ ফালি আহিব পাৰা প্ৰিপাৰেচন কমপ্লিট হোৱা নাই নালাগে এতিয়াও পঢ়ি শেষ হোৱা নাই নালাগে এতিয়াও নাজানা কোনকিটা কমন আহিব বা নাজানা তোমালোকে কোনকিটা ইম্পৰ্টেন্ট পইণ্টছ আছে নালাগে নাজানা তোমালোকে নিউ পেটাৰ্ণত তোমালোকে কি আহিব পাৰে যোনটো নতুন পেটাৰ্ণ কি আহিব পাৰে নাই নালাগে এই সকলোবোৰ তোমালোকক শেষ কৰি এই সকলো টেনচন তোমালোকৰ দূৰ কৰি SHARPYয়ে তোমালোকৰ হৈ চিন্তা কৰি SHARPYয়ে তোমালোকক প্ৰিপেয়াৰ কৰোৱাব এই 30 ডেজ প্ৰেপ কোৰ্স 2025ত আমি তোমালোকৰ বাবে লৈ আহিছো সো ইন্ট্ৰোডিউসিং 30 ডেজ প্ৰেপ কোৰ্স যোনটোৱে তোমালোকৰ এই যি দুৰ্বলতা আছিল তোমালোকৰ যি টেনচন আছিল সকলোবোৰ দূৰ কৰি তোমালোকক এনেভাৱে প্ৰিপেয়াৰ কৰাব যাতে তোমালোকে পৰীক্ষাত গৈ কৈছিল নহয় ফালি আহিব পাৰা আৰু যদি তোমালোকে এইটো একচুয়ালি বিচাৰা যদি SHARPYক বিশ্বাস কৰা যে তোমালোকে সেই লেভেলত নিজকে এই 30 দিনত শেহতীয়াকৈ তোমালোকে কমপ্লিট হ'ব বিচাৰা তেন্তে তোমালোকে বুকুত দেখিছা 4টা নম্বৰ আছে তাৰে এটা নম্বৰত ফোন কৰা বা হোৱাটছএপত মেছেজ কৰা 4টা নম্বৰতে কৰা যদি এটা কন্টাক্ট নোপোৱা তোমালোকক আমি এই কোৰ্সত এডমিশন দিয়াম আৰু এই কোৰ্সত তোমালোকে কি পাবা যাতে তোমালোকক এনে ধৰণে প্ৰিপেয়াৰ কৰিম চাবলৈ আহা এই পইণ্ট কিটা চাই লোৱা সো তোমালোকক আমি এই কোৰ্সটোত দিম ফাৰ্স্ট অফ অল ফুল কোৰ্স ৰিভিজন সো তোমালোকক কৈছিলো নহয় যে তোমালোকৰ ৰিভিজন কমপ্লিট হোৱা নাই প্ৰিপাৰেচন কমপ্লিট হোৱা নাই নালাগে আমি তোমালোকক ৰিভিজন কৰাম আমি তোমালোকক ফুল কোৰ্সৰ ৰিভাইজ কৰাম দ্যাট মিন্স তোমালোকে প্ৰত্যেকটো সাবজেক্টৰ ইংলিশ গ্ৰামাৰ ম্যাথমেটিক্স সায়েন্স আৰু সোশ্যাল সায়েন্স এই পাঁচটা সাবজেক্টৰ 0 পৰা 100 লৈকে আমি তোমালোকক পঢ়ুৱাম এই 30টা এই কোৰ্সত এই 30 ডেজ প্ৰেপ কোৰ্সটোত য'ত ফুল কোৰ্সৰ এক্সপ্লেনেশন থাকিব গুটে কোৰ্সৰ তোমালোকে যদি কিবা এটা পইণ্ট ভালকৈ বুজি পোৱা নাই তাৰ ডেপথত এক্সপ্লেনেশন থাকিব তাৰ ভিডিও তোমালোকৰ কাৰণে আমি দিম লাইভ ক্লাसेस থাকিব ডেইলি লাইভ ক্লাसेस তোমালোকক দিম কিন্তু ইয়াত এটা টাৰ্মছ আছে সেই কিতাবৰ পাছত উল্লেখ কৰিম আৰু লগতে 5000 MCQs আমি তোমালোকক প্ৰভাইড কৰিম 5000 MCQs that means new pattern or MCQs য'ত তোমালোকে এই MCQ কিটা চোৱাৰ পিছত যদি তোমালোকে ভাবা যে বেলেগকৈ একো প্ৰিপেয়াৰ নকৰো MCQৰ বাবে তেতিয়াও চলি যাব আৰু এইখিনি তোমালোকক আমি দিবলৈ গৈ আছো উইথ মক টেষ্ট এতিয়া যদি তোমালোকে সব পঢ়ি শুনি আজৰি হ'লা কেনেকৈ গম পাবা যে তোমালোকে কিমান পাৰিছা কেনেকৈ নোৱাৰিছা সবচে ডাঙৰ পইণ্ট তোমালোকে কি জনা নাই এতিয়াও হেইটো জানিব লাগে কাৰণ পঢ়াগিটাটো তোমালোকে গম পালে পাৰিছো বুলি কিন্তু কি এতিয়াও তোমালোকে পঢ়িবলৈ বাকি আছে কি তোমালোকে এতিয়াও জনা নাই এই পইণ্টটো জনাৰ এক উত্তম উপায় হৈছে মক টেষ্ট যোনটো আমি তোমালোকক প্রভাইড কৰিম এট দা সেম টাইম ম্যাথমেটিক্স কোয়েশ্চন বেংক ভিডিও সলিউশন এতিয়া কথাটো হল বাকি সাবজেক্ট গিটা হৈ যায় কিন্তু ম্যাথছৰ বিভিন্ন ধৰণৰ একেটা এনসাৰৰ পৰা বেলেগ ধৰণৰ কোয়েশ্চন থাকিব পাৰে 1 + 1 2 2 + 0 2 4 / 2 2 সো এই ধৰণৰ সকলো ধৰণৰ কোয়েশ্চন আমি তোমালোকক ভিডিও সলিউশন কৰাই দিম কোয়েশ্চন বেংকৰ হেয়াও এই কোৰ্সটোৰ লগত তোমালোকে পাবা এট দা সেম টাইম প্ৰবেবল কোয়েশ্চন এনসাৰটোত আমি SHARPYৰ সবচে ডাঙৰ বিখ্যাত কিহৰ কাৰণে তোমালোকে সবচে ভাল পোৱা তোমালোকৰ আগৰ বেটছৰ দাদা বাইদেউ সকলক খুদিছোৱা SHARPYত তোমালোকক 80-90% কমন মেট্ৰিকত দি আহিছে যোৱা বছৰ দি আহিছে গতিকে তোমালোকে এতিয়া আমাৰ যদি বিশ্বাসে নহয় আমাৰ ইউটিউব চেনেলত যোৱা তাত আমি যোৱা বছৰ ভিডিও আপলোড কৰি থোৱা আছে ৰিজাল্টত এন্ড common questions so আমি তোমালোকক probable আৰু common questions দিম এই সকলোখিনি পাবা এই 30 days prep course আকৌ এবাৰ কৈছো এই কোৰ্সটো তোমালোকৰ আমি বহুত হাই ভ্যালু একো নাৰাখো চিন্তা নকৰো এডমিশন লবলৈ আমি হাজাৰ টকা খুজি তোমালোকৰ মাথা নষ্ট নকৰো
মাত্ৰ 499 দি এই কোৰ্সটো জয়েন কৰিব পাৰিবা যদি তুমি এতিয়াও আগ্ৰহী তেতিয়া জয়েন কৰা আৰু এগেইন যোৱা ক্ৰেশ কোৰ্সটোৰ দৰে এই কোৰ্সটোত যদি তোমালোকে এডমিশন লোৱা দেৰি কৰা তেতিয়া আমি পাছত এডমিশন দিব নোৱাৰিম আৰু এই কোৰ্সটোৱে তোমালোকৰ বাবে লাষ্ট কোৰ্স থাকিব যিটো তোমালোকৰ বাবে আমি মুকলি কৰিছো তোমালোকক প্ৰিপেয়াৰ কৰাবলৈ এই অন্তিম দিন কেইটাত যদি এডমিশন এতিয়া লোৱা তেন্তে ওয়েলকাম আৰু যদি এডমিশন তোমালোকে নলওঁ বুলি ভাবা তেন্তে ইয়াৰ পিছত আমি তোমালোকক হেল্প কৰিব নোৱাৰিম এণ্ড ইয়াৰ লগতে তোমালোকক এটা কথা কৈছো এডমিশন কেনেকৈ ল'বা বা কেনেকৈ কি কৰিবা তাৰ কাৰণে ডিটেইলছ জানিবলৈ 4টা নম্বৰ মোৰ বুকুৰ ওচৰে পাজৰে ঘূৰি আছে তোমালোকে দেখিবাই তাত ফোন কৰা মেছেজ কৰা আৰু যদি কেনেকৈ ডাইৰেক্টলি এপত গৈ এডমিশন ল'বা তাৰ ডিটেইলছ জানিবলৈ হলে এই ডেসক্ৰিপচনত ভিডিওটোৰ ডেসক্ৰিপচনত এটা লিংক দিয়া আছে সেই লিংকটো ক্লিক কৰা আৰু এডমিশনটো লৈ লোৱা তাৰ স্ক্ৰিনশ্বটখন আমাৰ হোৱাটছআপলৈ পঠোৱা এই নাম্বাৰ 4টাৰ ভিতৰত এটাত আৰু আমি তোমালোকক গাইড কৰিম এই 30 ডেজ প্ৰেপ কোৰ্স আৰু এতিয়া এডমিশন যেহেতু ষ্টাৰ্ট হৈ গ'ল গতিকে দেৰি নকৰিবা এগেইন কৈছো তোমালোকক এই যুদ্ধখনলৈ আমি হাজু কৰাম এই 30টা দিনত কিন্তু এইটো নাভাবিবা যে আমি 30টা দিন মানে 30টা দিনে তোমালোকক হেল্প কৰিম না বাবা আমি যেতিয়ালৈকে পৰীক্ষা তোমালোকৰ শেষ নহয় তেতিয়ালৈকে তোমালোকৰ লগত থাকিম সো শাৰ্পিৰ এই প্ৰতিশ্ৰুতিৰে তোমালোকক লগ পাম কোৰ্সটোৰ ভিতৰত থ্যাংক ইউ